ওম নমেশ্বি ভাই নমস্কাৰ বন্ধু বান্ধৱীসকল দৈনিক ৰাশিফল ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ এই ৰাশিফলৰ ভিডিঅ'টো হৈছে ডিচেম্বৰ মাহৰ ছাব্বিছ তাৰিখ মঙ্গলবাৰ আৰু অসমীয়া পুহ মাহৰ দহ তাৰিখ বন্ধু বান্ধৱীসকল আজি অসম সাহিত্য সভাৰ প্ৰতিষ্ঠা দিৱস আজিৰ তিথি হ'ব পূৰ্ণিমাৰ তিথি নক্ষত্ৰ হ'ব মেঘশীৰা নক্ষত্ৰ আজিৰ যুগ হ'ব শুক্ৰ যুগ কৰণ হ'ব বৃষ্টিকৰণ আজি জন্ম ৰাশি হ'ব বিষৰাশী পুৱা ন বাজি আঠাৱন্ন মিনিটৰ পিছতহে মিথুন ৰাশি আৰম্ভ হ'ব সূৰ্য উদয় হ'ব ছয় বাজি বাৰ মিনিটত আজিৰ সূৰ্যাস্ত সময় হ'ব চাৰি বাজি চৌত্ৰিছ মিনিটত যদিহে আমাৰ এই চেনেলটোত একেবাৰে নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব ৰাশিফুল কেইটানো আগবাঢ়িছোঁ ৰাশিফল কীৰ্তানৰ প্ৰথম ৰাখিটো হৈছে মেঘৰাশী মেঘৰাশী জাতু জাতিকাসকলৰ আজিৰ দিনটোৰ শুভ দেখা পোৱা গৈছে দিনটো সুন্দৰভাৱে পাৰ হ'ব কিন্তু কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰক বুলি কৈছে সংৰাসবোৰ পৰিহাৰ কৰক নিজৰ আৱেগক নিয়ন্ত্ৰণ কৰি আগবাঢ়ি যাবলৈ চেষ্টা কৰক আনৰ কথা বতৰা প্ৰভাৱিত হোৱা কোনো ধৰণৰ কাম নকৰিব আজি আপোনালোকৰ বাবে নতুন বাহন ক্ৰয় কৰাৰ দিন বুলি কৈছে আপোনাৰ চৌপাশে থকা অৰ্থাৎ চৌপাশে চলি থকা বিতৰ্কবোৰৰ লগত জড়িত হোৱাৰ পৰা বিৰত থাকিব লাগিব বুলি কৈছে নহ'লে এই বৈঠক হ'ব পাৰে বা কিছুমান ক্ষেত্ৰত সমস্যাৰ সৃষ্টি কৰিব পাৰে আপুনি যিকোনো অচিনাকি ব্যক্তিৰ পৰা দূৰত্ব বজাই ৰাখিব লাগে নহ'লে তেওঁ আপোনালোকৰ কিছু ক্ষতি কৰিব পাৰে পৰিয়ালৰ সদস্যৰ সৈতে কিছু শুভ উৎসৱত অংশগ্ৰহণ কৰিব পাৰে ভ্ৰমণৰ সময়ত কিছু গুৰুত্বপূৰ্ণ তথ্য লাভ কৰিব যদি আপুনি প্ৰগতিৰ বাটত কিছুমান বা আপোনালোকৰ কিছুমান প্ৰগতিৰ বাটত উন্নতিৰ বাটত কিছুমান বাধা আহিছিল তেন্তে সেইবোৰ আঁতৰি হ'ব বুলি কৈছে কিবা এটা কামবাবে বা কামৰ বাবে অলপ দূৰত্ব যাত্ৰা কৰিবলগীয়া হ'ব পাৰে আজিৰ দিনটোত সুন্দৰভাৱে পাৰ হ'ব কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰক বুলি কৈছে প্ৰেম জীৱনত ভুল বুজাবুজিবোৰ দূৰ হ'ব ইজনে সিজনৰ অনুভৱক বুজিবলৈ চেষ্টা কৰিব বৈবাহিক জীৱনত শুভ দেখা পোৱা গৈছে ছাত্ৰ ছাত্ৰীসকলৰ বাবে আজিৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব আজিৰ দিনটো পঢ়া শুনাৰ ক্ষেত্ৰত একাগ্ৰতা আৰু মনোযোগৰ কিছু প্ৰয়োজন আছে সংৰাশবোৰ পৰিহাৰ কৰি নিজৰ আৱেগক নিয়ন্ত্ৰণ কৰি আগবাঢ়ি যাবলৈ চেষ্টা কৰিব তাত সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব আপোনালোকৰ বাবে আজিৰ দিনটোৰ শুভ ৰং হ'ব বগা ৰং আৰু শুভ সংখ্যা হ'ব ন যদিহে আমাৰ এই চেনেলটোত একেবাৰে নতুন হয় চেনেলটো যদি প্ৰথমবাৰৰ বাবে চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব তেতিয়া প্ৰতিদিনে ৰাশি ফলৰ ভিডিঅ'সমূহ আগতীয়াকৈ লাভ কৰি থাকিবলৈ সক্ষম হ'ব আপোনালোকৰ সকলোৰে দিনটো শুভ হওক আহি থকা দিনবোৰ সুন্দৰ পাৰ হওক যদি চেনেলটো নতুন হৈ ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব এইবাৰ আহিছোঁ ৰাখি প্ৰকৃত্তনৰ দ্বিতীয়টো ৰাখিলৈ বিষ ৰাখি বিষ ৰাখি জাতক জাতিকাসকলৰ আজি নতুন ব্যৱসায় ক্ষেত্ৰত আজি আপোনালোকৰ বাবে এটা ভাল দিন হ'বলৈ গৈ আছে কোনো ডাঙৰ অৰ্ডাৰ পাব পাৰে বা ভাল এটা অপৰ্চুনিটি সুযোগ সুবিধা আপোনালোকৰ লৈ আহিছে অনলাইনত কাম কৰা লোকসকলে নিজৰ কামত মনোনিৱেশ কৰিব লাগিব বুলি কৈছে তেতিয়াহে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব আপোনালোকৰ পুৰণি বন্ধু এজনে হয়তো বহুদিনৰ মূৰত লগ কৰিব আহিব পাৰে বা ছাডেনলি আপোনালোকে লগ হ'ব পাৰে নতুন অতিথিয়ে হয়তো আপোনালোকৰ অবিবাহিত মানুহৰ জীৱনত নতুন কোনো বিশেষকৈ আপোনালোকৰ জীৱনসংগী আহিব পাৰে বুলি কৈছে কৰ্ম সংস্থাপনৰ সন্ধানত ইফালে সিফালে ঘূৰি ফুৰা বা কাম বিচৰা জাতক জাতিকাসকল বা নিবনুৱাসকলে হয়তো কিছু ভাল খবৰ শুনিব বুলি কৈছে আপোনালোকৰ পিতৃ মাতৃৰ আশীৰ্বাদত আপোনালোকৰ যিকোনো বাকী থকা কাম সম্পূৰ্ণ হ'ব যদি আপুনি আপোনালোকৰ সন্তানক বৈবাহিক জীৱনত কিবা এটা দায়িত্ব দিয়ে তেন্তে সেইখিনি নিশ্চিতভাৱে তেওঁলোকে দায়িত্বখিনি পালন কৰিব প্ৰেম জীৱনত ভুল বুজাবুজিবোৰ দূৰ হ'ব সমস্যাবোৰ সমাধান কৰাৰ ক্ষেত্ৰত মনোনিৱেশ কৰিব ইজনে সিজনৰ অনুভৱক বুজি জীৱনটো আগবঢ়াই নিবলৈ চেষ্টা কৰোঁ বুলি কৈছে কিন্তু সংৰাগে আপোনালোকৰ মাজত ৰিলেশ্যনত কিছু নিগেটিভ প্ৰভাৱ পেলাব পাৰে গতিকে এই কথাটোৰ প্ৰতি আপোনালোকে গুৰুত্ব প্ৰদান কৰিব লাগিব আজিৰ দিনটোত ব্যৱসায় ক্ষেত্ৰত ধৈৰ্যৰো কিছু প্ৰয়োজন আছে আৰু বিশেষকৈ বৈবাহিক জীৱন জীৱনসংগী অনুভৱক বুজিবলৈ চেষ্টা কৰক বুলি কৈছে সংগ্ৰামবোৰ পৰিহাৰ কৰি আগবাঢ়ি যাবলৈ চেষ্টা কৰিব ছাত্ৰ ছাত্ৰীসকলৰ বাবে আজিৰ দিনটো শুভ দেখা পোৱা গৈছে পঢ়া শুনাৰ ক্ষেত্ৰত মনোযোগ বৃদ্ধি পাব ষ্টাডি ক্ষেত্ৰত চলি থকা সমস্যাবোৰ আওকাণ কৰিব নালাগে টিচাৰ বা হওক বা আপোনালোকৰ শিক্ষাগুৰুৱে হওক বা জনা শুনা অভিজ্ঞ ব্যক্তিৰ পৰা সু পৰামৰ্শ গাইডেঞ্চ ল'বলৈ একেবাৰে নাপাহৰিব আজিৰ দিনটোত টকা পইচাৰ লেনদেনৰ ক্ষেত্ৰত কিছু সাৱধানতাৰ অৱলম্বন কৰিব যিকোনো সিদ্ধান্ত লওঁতে ভাবিচিদ্ধ ল'বলৈ চেষ্টা কৰিব শুভ ৰং হ'ব বগা ৰং আৰু শুভ সংখ্যা হ'ব ন যদিহে আমাৰ এই চেনেলটো প্ৰথমবাৰৰ বাবে চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব কমেণ্ট বক্সত ওম নমস্যমে লিখিব এইবাৰ আহিছোঁ মিথুনৰাশি মিথুনৰাশিৰ জাত জাতিকাসকলৰো আজিৰ দিনটোৰ শুভ দেখা পোৱা গৈছে আজি আপোনালোকৰ বাবে সুখৰ দিন হ'ব বুলি কৈছে আপোনালোকৰ বহুদিনৰ পৰা বাকী থকা কামবোৰ সম্পূৰ্ণ হ'ব অৰ্থাৎ যিখিনি আধৰুৱা কাম আছিল ইনকমপ্লিট কাম আছিল সেই কামখিনি আপোনালোকে কৰিব পাৰিব বুলি কৈছে কোনোবা চৰকাৰী আঁচনিৰো সুবিধা পাব পাৰে বুলি কৈছে আপুনি আপোনালোকৰ কিছুমান নতুন কাম আৰম্ভ কৰিব পাৰে বা নতুনকৈ যদি বিজনেছ এটা আৰম্ভ কৰিব বিচাৰিছে পৰিকল্পনা আছিল বহুত দিনৰ পৰা যে বছৰৰ শেষৰ পৰা ষ্টাৰ্ট কৰোঁ বুলি সেইখিনি ক্ষেত্ৰত আগবাঢ়িব পাৰে বুলি কৈছে আপুনি আপোনালোকৰ বিলাসিতাত বহুত টকা খৰচ কৰিব যিটো দেখি আপোনালোকৰ হয়তো আপোনাক ইক্ষা কৰিব বুলি কৈছে গতিকে খৰচ পাতিও কিছু নিয়ন্ত্ৰণ কৰিব লাগিব অলৰেডি আপোনালোকৰ খৰচ পাতি বহুতো হৈ আছে পিতৃ মাতৃৰ আশীৰ্বাদত আপুনি কিছু নতুন কাম আৰম্ভ কৰিব পাৰে যদি আপুনি কাৰোবাৰ পৰা কিছু ঋণ লৈছিল বা টকা পইচা ধাৰলৈ লৈছিল তেন্তে সেই ঋণ পৰিশোধ কৰাত বহুত পৰিমাণে সফল হ'ব বুলি কৈছে নিজৰ কৰ্মৰ প্ৰতি সাৱধান হ'ব লাগিব গতিকে এই কথাটোৰ প্ৰতি আপোনালোকে গুৰুত্ব প্ৰদান কৰক প্ৰেম জীৱনত ভুল বুজাবুজিবোৰ দূৰ হ'ব সমস্যাবোৰ সমাধান কৰিব বুলি কৈছে কিন্তু আপোনালোকৰ মাজত আন কোনো বেছি কোনো ব্যক্তিক বিশেষকৈ বেছিকৈ ইনভলভ হ'ব নিদিব যিয়ে নেকি প্ৰব্লেম ক্ৰিয়েট কৰিব পাৰে পাছত গতিকে ধ্যান ৰাখক এটা লিমিট এটা বৰ্ডাৰ আপোনালোকে ৰাখিবলৈ চেষ্টা কৰক বুলি কৈছে বৈবাহিক জীৱনত আপোনালোকক শুভ দেখা পোৱা গৈছে ব্যৱসায়ত কিছু ধৈৰ্যৰ প্ৰয়োজন আছে ধৈৰ্য ধৰি আগবাঢ়ি যাবলৈ চেষ্টা কৰক বুলি কৈছে ব্যৱসায়ৰ ক্ষেত্ৰত আনৰ কথা বতৰা প্ৰভাৱিত হৈ টকা পইচা ইনভেষ্ট কৰিব তৎক্ষণাত গতিকে ভাবি চিন্তিয়ে আপোনালোকে আগবাঢ়ি যাবলৈ চেষ্টা কৰিব বুলি কৈছে নিজৰ আৱেগক খং ৰাগবোৰ নিয়ন্ত্ৰণ কৰক নিজৰ ব্যৱহাৰিক দিশটো আপোনালোকে ঠিক কৰিলে ব্যৱসায় ক্ষেত্ৰত এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব বুলি কৈছে এই সময়খিনিত আপোনালোকৰ ব্যৱসায় ক্ষেত্ৰত লাভৰ যুগ দেখা পোৱা গৈছে ধৈৰ্য ধৰি আগবাঢ়ি যাবলৈ চেষ্টা কৰিব শুভ ৰং হ'ব বগা ৰং আৰু শুভ সংখ্যা হ'ব ন যদিহে আমাৰ এই চেনেলটোত একেবাৰে নতুন হয় চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব কৰ্কট ৰাখি কৰ্কৰাশি জাত জাতিকাসকলৰ আজিৰ দিনটোৰ আপোনালোকৰ স্বাস্থ্যৰ ক্ষেত্ৰত অলপ দুৰ্বল হ'বলৈ গৈ আছে স্বাস্থ্যৰ প্ৰতি ধ্যান ৰাখিব ব্যৱসায়ত অংশীদাৰিত্বৰে কোনো এটা কাম নকৰিব বুলি কৈছে নহ'লে লোকচানো হ'ব পাৰে আৰু পৰিয়ালৰ কোনো সদস্য যদিও কৰি আছে তেনেহ'লে ব্যৱসায় ক্ষেত্ৰত তেনেহ'লে আপোনালোকৰ মাজত আণ্ডাৰষ্টেণ্ডিঙৰ প্ৰয়োজন আছে আৰু পৰিয়ালৰ কোনো সদস্যৰ কেৰিয়াৰ সম্পৰ্কে কোনো এটা ডাঙৰ সিদ্ধান্ত অতি সাৱধানে লওক বুলি কৈছে কিছুমান যদি প্ৰব্লেম চলিছে সমস্যা চলিছে সেই কেৰিয়াৰ সম্বন্ধীয় কোনো ডাঙৰ সিদ্ধান্ত অতি সাৱধানে ল'ব লাগিব বুলি কৈছে নহ'লে পাছত তেওঁলোকৰে নিজৰ সমস্যা হ'ব পাৰে গতিকে সেইটোৰ প্ৰতি আপোনালোকে চিন্তাশীলভাৱে আপোনালোকে কামখিনি কৰিবলৈ চেষ্টা কৰোঁ বুলি কৈছে অৰ্থাৎ চিন্তাশীলভাৱে আপোনালোকে সেইখিনি কামখিনি সম্পূৰ্ণ কৰিবলৈও সক্ষম হ'ব বুলি কৈছে কিন্তু ধৈৰ্যৰ প্ৰয়োজন আছে প্ৰতিযোগিতাৰ অনুভূতি আপোনালোকৰ মনত থাকিব যেতিয়া মানুহৰ মনত এটা প্ৰতিযোগিতাৰ অনুভূতি সাহস কম্পিটিশ্যন এটা মনত যেতিয়া ভাৱ আহিব তেতিয়া বিভিন্ন ক্ষেত্ৰৰ ওপৰলৈ ছাকচেছো লাভ কৰিবলৈ সক্ষম হ'ব বুলি কৈছে কনফিডেঞ্চো বাঢ়িব আত্মবিশ্বাস আপোনালোকৰ প্ৰবল বৃদ্ধি পাব বুলি কৈছে ৰাজনীতিত বিশেষকৈ ৰাজনীতিৰ ক্ষেত্ৰত জড়িত ব্যক্তিসকলে আজিৰ দিনটো ভাল এটা স্থান পাব বুলি কৈছে আগবাঢ়ি যাব পাৰিব যিকোনো নতুন আঁচনিৰ আজিৰ দিনটো সম্পূৰ্ণ সুবিধা লাভ কৰিব কিবা এটা কামৰ বাবে হয়তো আপুনিও দূৰত্বৰ অলপ দূৰত্ব যাত্ৰা যাব লাগিব ছাত্ৰ ছাত্ৰীসকলৰ উচ্চ শিক্ষাৰ পথ প্ৰশস্ত কৰা হ'ব আজিৰ দিনটোত প্ৰেম জীৱনত কিন্তু সৰু সুৰা কথা বতৰাক লৈ কাৰ্য বিচাল হ'ব পাৰে গতিকে ধ্যান ৰাখিব আপোনালোকৰ বাবে আজিৰ দিনটো শুভ ৰং হ'ব বগা ৰং আৰু শুভ সংখ্যা হ'ব ন যদি চেনেলটোত প্ৰথমবাৰৰ বাবে চাইছে ছাবস্ক্ৰাইব কৰি দিব সিংহ ৰাখি আগবাঢ়িছোঁ সিংহৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটোৰ শুভ দেখা পোৱা গৈছে আজি আপোনাৰ বাবে এটা স্বাভাৱিক দিন হ'বলৈ গৈছে আপোনালোকৰ কিছুমান কাম সম্পূৰ্ণ হোৱাৰ সময়ত কিছু ৰৈ যাব পাৰে বুলি কৈছে নষ্ট হ'ব পাৰে বা বাকী ৰৈ যাব পাৰে কিছুমান প্ৰব্লেম আহিব পাৰে যি আপোনালোকক কিছু অসুবিধা দিব পাৰে গতিকে ধ্যান ৰাখক আৰু লেনদেনৰ ক্ষেত্ৰত চকু কাণ মেলি ৰাখিব লাগে বুলি কৈছে নহ'লে কোনোবাই আপোনালোকক প্ৰতাৰণা কৰিব পাৰে গতিকে যিকোনো লেনদেন কৰোঁতে ধ্যান ৰাখক বুলি কৈছে আপোনালোকৰ কিছুমান শাৰীৰিক সমস্যাৰ পুনৰ উৎসান হ'ব পাৰে বুলি কৈছে গতিকে ধ্যান ৰাখক বুলি কৈছে নিজৰ স্বাস্থ্যৰ প্ৰতিও ধ্যান ৰাখক যিটো আপুনি কাম কৰিলে পিছলৈ এটা ডাঙৰ সমস্যা হৈ পৰিব পাৰে গতিকে এই কথাটোৰ প্ৰতি ধ্যান ৰাখিব যদি আপুনি কোনো কামৰ বাবে অলপ দূৰত্ব ভ্ৰমণলৈ যোৱাৰ সুযোগ পায় তেন্তে ই আপোনালোকৰ বাবে উপকাৰী হ'ব বুলি কৈছে শিক্ষাৰ ক্ষেত্ৰত সন্মুখীন হোৱা সমস্যাৰ বাবে ছাত্ৰ ছাত্ৰীয়ে অধ্যয়নৰ প্ৰতি আগ্ৰহ কিছু অনুভৱ কমি প্ৰেমিক প্ৰেমিকাসকলৰ আজিৰ দিনটোৰ শুভ দেখা পোৱা গৈছে আজিৰ দিনটো সুন্দৰভাৱে পাৰ হ'ব ইজনে সিজনৰ মনৰ কথাবোৰ বুজি পাব সংগাৰবোৰ পৰিহাৰ কৰি সিদ্ধান্তবোৰ গ্ৰহণ কৰক বুলি কৈছে যদি আপোনালোকৰ ৰিলেশ্যনশ্বিপ দীঘলীয়া হৈছে তে বিবাহৰ বাবে কিছু আপোনালোকৰ কথা বতৰা আগবঢ়াব পাৰে আজিৰ দিনটোত ছাত্ৰ ছাত্ৰীসকলৰ বাবে শুভ দেখা পোৱা গৈছে কৈছোৱে কিন্তু কিছু প্ৰব্লেম আহিব পাৰে সেইখিনি আপোনালোকে ছ'ল্ভ কৰি আগবাঢ়ি যাবলৈ চেষ্টা কৰিব লাগিব ষ্টুডেণ্টসকলে আজিৰ দিনটোত বৈবাহিক জীৱনতো কিছু সৰু সুৰা কথা বতৰাক লৈ আপোনালোকৰ মাজত অফিচেল হ'ব পাৰে গতিকে ধ্যান ৰাখিব নহ'লে সত্ৰৰ সুবিধা ল'ব শুভ ৰং হ'ব নীলা ৰঙ আৰু শুভ সংখ্যা হ'ব পাঁচ যদি চেনেলটো নতুন হৈ ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব কইনাৰশীল লগ গৈছোঁ কইনাৰাশি জাতক জাতিকসকলৰ আজিৰ দিনটোৰ শুভ দেখা পোৱা গৈছে কিন্তু আজি আপোনালোকৰ বাবে সমস্যাৰ কঢ়িয়াই আনিব বুলি কৈছে কিছুমান ফালৰ পৰা কাৰণ ব্যৱসায়ত পুৰণি বিনিয়োগৰ ফলত আপুনি লোকচানৰ সন্মুখীন হ'ব পাৰে গতিকে কিছু ধ্যান ৰাখক বুলি কৈছে হাতৰ পৰা এটা ডাঙৰ অৰ্ডাৰ হেৰাই যোৱাৰ সম্ভাৱনা আছে কোনো অপৰ্চুনিটি বা সুযোগ সুবিধা বা আপোনালোকে সেইখিনি হেৰুৱাব পাৰে সম্ভাৱনা দেখা পোৱা গৈছে সেয়ে সম্পূৰ্ণ কামত মনোনিৱেশ কৰিব লাগিব টেনশ্যন দি ৰাখিব গুৰুত্ব দি ৰাখিব এক্টিভ হৈ থাকিবলৈ চেষ্টা কৰক বুলি কৈছে পৰিয়ালৰ সদস্যৰ সন্দৰ্ভত চলি থকা বিবাদ আপোনালোকৰ বাবে সমস্যা হৈ পৰিব পাৰে আপোনাৰ কিছুমান বিৰোধীয়ে আপোনালোকক কিছুমান প্ৰব্লেম ক্ৰিয়েট কৰিব দিব পাৰে বুলি কৈছে গতিকে সকলো ব্যক্তিকে তৎক্ষণাত বিশ্বাস নল'ব বুলি কৈছে আপোনালোকে নিজৰ কামখিনি নিজে কৰিবলৈ চেষ্টা কৰক কৰ্মৰ ক্ষেত্ৰত নিজৰ কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰোঁ কিন্তু ৰাজনৈতিক ক্ষেত্ৰত কাম কৰা লোকসকলৰ প্ৰতি আজিৰ দিনটো হ'ব দেখা পোৱা গৈছে তেওঁলোকৰ জনসমৰ্থন বৃদ্ধি পাব বুলি কৈছে আৰু তেওঁলোকৰ ভাল কামে তেওঁলোকৰ ভাৱমূৰ্তি আৰু অধিক বৃদ্ধি কৰিব বুলি কৈছে প্ৰশংসা লাভৰ যুগ দেখা পোৱা গৈছে প্ৰেম জীৱনত সৰু সুৰা সংঘাত আপোনালোকৰ হৈ থাকিব বুলি কৈছে বৈবাহিক জীৱনত জীৱনসংগীৰ সৰু কথা বতৰাই আপোনালোকৰ মাজত প্ৰব্লেম সৃষ্টি কৰিব পাৰে গতিকে ধ্যান ৰাখিব লাগিব আজিৰ দিনটোত নিজৰ ষ্টাডি ক্ষেত্ৰত ফ'কাছ দিব লাগিব ছাত্ৰ ছাত্ৰীসকলে নিজৰ অধ্যয়নৰ প্ৰতি মনোযোগ দিব লাগিব বুলি কৈছে কিছু আপোনালোকৰ আগ্ৰহ কম হোৱা দেখা পোৱা গৈছে গতিকে ধ্যান ৰাখক আজিৰ দিনটোত ঘৰুৱা সমস্যাবোৰ সমাধান কৰাৰ ক্ষেত্ৰত মনোনিৱেশ কৰিব তেতিয়াহে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব বিশেষকৈ কৰ্মৰ ক্ষেত্ৰত নিজৰ যিখিনি কাম আছে নিজৰ কামখিনি কৰিবলৈ চেষ্টা কৰক ঘৰৰ বা আপোনালোকৰ ঘৰৰ পাৰিবাৰিক যিখিনি সমস্যা সেই সমস্যাখিনি বা প্ৰব্লেমখিনি কোনো ব্যক্তিৰ আগতে আপোনালোকে ডিছকাছ নকৰিব নহ'লে কিছুমান সময়ত আপোনালোকৰ তেওঁলোকে আপোনালোকৰ দুৰ্বলতাৰ সুযোগ ল'ব পাৰে গতিকে সকলোকে আপোনালোকৰ নিজৰ দুৰ্বলতাখিনি বেছিকৈ দেখুৱাই নিদিব নহ'লে কিছুমান ব্যক্তিয়ে সময়ত গৈ পেলাই আপোনালোকৰ নিজৰে আপোনালোকৰ মাজত প্ৰব্লেম ক্ৰিয়েট কৰিব পাৰে গতিকে সেই ধৰণৰ কথা বতৰাখিনি এৰাই চলিব লাগিব বুলি কৈছে আজি নতুনতো কিছু আপোনালোকৰ ছেল্ফ ইছু হোৱাৰ প্ৰয়োজন আছে আনৰ বাবেও যথেষ্ট কৰি আছে কিছুমান গতিকে নিজৰ বাবে ভাবিবলৈ চেষ্টা কৰক নিজৰ কিছু অভাৱবোৰ আপোনালোকক পূৰণ কৰাৰ ক্ষেত্ৰত চেষ্টা কৰক বুলি কৈছে নিশ্চয়কৈ আপোনালোকে এটা ভাল প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব সকলো আনৰ বাবে কৰিবলৈ গ'লে কিছুমান ক্ষেত্ৰত নিজৰে লোকচান হ'ব পাৰে গতিকে এই কথাটোৰ প্ৰতি ধ্যান ৰাখিব শুভ ৰং হ'ব বেঙুনীয়া ৰং আৰু শুভ সংখ্যা হ'ব ন যদিহে আমাৰ এই চেনেলটোত প্ৰথমবাৰৰ বাবে চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ একেবাৰে নাপাহৰিব তুলাৰাশি তুলাৰাশি জাতক জাতিকাসকলৰ আজি শুভ দেখা পোৱা গৈছে আজি আপোনালোকৰ বাবে নতুন কিবা এটা কৰিবলৈ বা কৰাৰ বাবে এটা ভাল দিন হ'বলৈ গৈছে নতুন ঘৰ হওক বাহন হওক ইত্যাদি কিনাৰ আপোনালোকৰ সপোনো পূৰণ হ'ব পাৰে যিসকলে এটা ইচ্ছা আছিল বহুদিনৰ পৰা আপুনি আপোনালোকৰ পৰিয়ালৰ সদস্যসকলৰ সৈতে কিছু সময় কটাব য'ত আপোনাৰ কিছুমান পুৰণি স্মৃতি সতেজ হৈ পৰিব ব্যৱসায়িক বিষয়ত ব্যৱসায়ত আপোনালোকৰ বিষয়ত আপোনালোকৰ যিকোনো সিদ্ধান্ত আপোনালোকৰ বাবে ভাল বুলি প্ৰমাণিত হ'ব যিখিনি সিদ্ধান্ত ল'ব সেইখিনিৰ ক্ষেত্ৰত ভাল প্ৰতিফলন দেখিব কিন্তু আপোনালোকৰ ধৈৰ্য ধৰি আগবাঢ়িব লাগিব বুলি কৈছে কিছু আইডিয়াৰ প্ৰয়োজন আছে কিছু প্লেনিঙৰ প্ৰয়োজন আছে ব্যৱসায় ক্ষেত্ৰত যদি আপুনি কোনো ধৰ্মীয় যাত্ৰাত যায় তেন্তে পিতৃ মাতৃৰ লগত আপোনালোকে লগত লৈ যাওক পাৰিলে তেওঁলোকৰ পৰা আশীৰ্বাদ আপোনালোকে তেওঁলোকৰ পৰা বিশেষকৈ আপোনালোকৰ পৰামৰ্শ লৈ আগবাঢ়ক বুলি কৈছে তেওঁলোকৰ পাৰ্মিশ্যন লৈ আপোনালোকে যাওক বুলি কৈছে নহ'লে পাছত গৈ বিপদত পৰিব পাৰে আজি হয়তো আপোনালোকৰ দীৰ্ঘদিন ধৰি বাকী থকা আপোনালোকে ধনখিনি আপোনালোকে পাব পাৰে বুলি কৈছে কাৰোবাৰ পৰা যদি টকা পইচা পাব লগা আছিল সেইখিনি ক্ষেত্ৰত লাভ পাব বুলি কৈছে আজিৰ দিনটোত প্ৰেম জীৱনত ভুল বুজাবুজিও দূৰ হ'ব সমস্যাবোৰ সমাধান হ'ব বুলি কৈছে কিন্তু সৰু সুৰা প্ৰব্লেমখিনি অলৰেডি যদি আপোনালোকৰ চলি আছে কেনেকৈ ছল্ভ কৰিব পৰা যায় সেইখিনি ক্ষেত্ৰত মনোনিৱেশ কৰক বুলি কৈছে নহ'লে সৰু সুৰা সমস্যাখিনিয়ে পাছত গৈ এটা ডাঙৰ সমস্যাৰ সৃষ্টি হ'ব পাৰে বৈবাহিক জীৱনত জীৱনসংগীৰ স্বাস্থ্যৰ প্ৰতি ধ্যান ৰাখিব তেওঁলোকৰ প্ৰতি আপোনালোকৰ কিছু এক্টিভ হ'ব লাগিব বুলি কৈছে শুভ ৰং হ'ব বগা ৰং আৰু শুভ সংখ্যা হ'ব ন যদিহে চেনেলটো নতুন হয় ছাবস্ক্ৰাইব কৰি দিব লাগিব এইবাৰ হৈছে বিশ্বিক ৰাখি লৈ বৃচিক ৰাখি জাতৰ জাতিকাসকলৰ দৈনিক ৰাশিফল অনুসৰি আপোনালোকৰ কথা বতৰা আৰু আচৰণৰ নিয়ন্ত্ৰণ বজাই ৰখাৰ দিন হ'ব বুলি কৈছে অৰ্থাৎ যিখিনি কথা বতৰা ক'ব সেইখিনি ক্ষেত্ৰত ধ্যান ৰাখক সংৰাগবোৰ পৰিহাৰ কৰক কোনো ব্যক্তিৰ লগত আপোনালোকৰ কথা পাতোঁতে ভদ্ৰভাৱে পাতিবলৈ চেষ্টা কৰোঁ বুলি কৈছে সংৰাগত বা আপোনালোকে বেলেগ ধৰণৰ যদি আপোনাৰ এটা আচৰণ বা নিগেটিভ আচৰণ লৈ আপোনালোকৰ কথা পাতে তেনেহ'লে সমস্যা হ'ব পাৰে গতিকে আপোনালোকৰ ইমেজতো নিগেটিভ অহা পৰিব পাৰে গতিকে কথা বতৰা পাতোঁতে মধুৰতা নম্ৰতাভাৱে আপোনালোকে কথা বতৰাখিনি পাতিবলৈ চেষ্টা কৰিম বুলি কৈছে যাতে মানুহে বেয়া নকয় খাদ্যভাস সলনি কৰি যোগাসন আৰু ব্যায়ামত আপোনালোকৰ দৈনন্দিন জীৱনত অন্তৰ্ভুক্ত কৰিব লাগে অৰ্থাৎ খোৱাবৰ প্ৰতি ধ্যান ৰাখিব লাগিব টাইম টেবুল মেইনটেইন কৰোঁ বুলি কৈছে আৰু লগতে কৈছে যে যোগাসন আৰু ব্যায়ামো আপোনালোকৰ দৈনন্দিন জীৱনত আপোনালোকে অন্তৰ্ভুক্ত কৰিব লাগিব যাতে আপোনালোকৰ শাৰীৰিক সমস্যাৰ পৰা আঁতৰি থাকিব পাৰে কৰ্মত বা কামত কিছু বাধা আহিব পাৰে যদিও আপোনালোকে বুদ্ধিমতাৰে বা চত্ৰ বুদ্ধিমতাৰে আপোনালোকে সহজে অতিক্ৰম কৰিব পাৰিব সেইখিনি ছ'লভ কৰিব পাৰিব আপুনি আপোনালোকৰ সন্তানৰ সংগত বিশেষ গুৰুত্ব দিব লাগিব নহ'লে তেওঁলোকে কোনো ভুল সংগীৰ সৈতে বা ভুল দিশে আপোনালোকে আগবাঢ়িব পাৰে গতিকে সেই কথাটোৰ প্ৰতি আপোনালোকে ধ্যান ৰাখিব লাগিব কৰ্মৰ ক্ষেত্ৰত প্ৰজেক্ট বা নিজৰ কামখিনি সম্পূৰ্ণ কৰিবলৈ আপুনি কাৰোবাৰ সৈতে অংশীদাৰিত্বৰে কামখিনি কৰিবলগীয়া হ'ব পাৰে কিন্তু ছাকচেছ লাভ কৰিব প্ৰেম জীৱনত সমস্যাবোৰ সমাধান ছাত্ৰ ছাত্ৰীসকলৰ বাবে আজিৰ দিনটো শুভ দেখা পোৱা গৈছে পঢ়া শুনাৰ ক্ষেত্ৰত চলি থকা সমস্যাবোৰ সমাধান হ'ব আজিৰ দিনটো নিজৰ আৱেগক নিয়ন্ত্ৰণ কৰি আগবাঢ়ি যাবলৈ চেষ্টা কৰক যিকোনো সিদ্ধান্ত লওঁতে ভাবি চিন্তিয়ে ল'বলৈ চেষ্টা কৰক আনে কোৱাৰ বা আনে পৰামৰ্শ দিয়া কথা বতৰাখিনি শুনিলে কিছুমান ক্ষেত্ৰত সমস্যাও হ'ব পাৰে গতিকে ধ্যান ৰাখিব লাগিব শুভ ৰং হ'ব বগা ৰং আৰু শুভ সংখ্যা হ'ব ন এইবাৰ আহিছোঁ ধনুৰাশিলৈ আজি আপোনাৰ বাবে যিকোনো আইনীৰ বিষত সাৱধান হোৱাৰ দিন বুলি কৈছে নহ'লে আপোনালোকৰ গোচৰটো বহুদিনলৈ টানি নিব পাৰে গতিকে তেনেকুৱা ধৰণৰ যিসকলৰ সমস্যা চলিছে সেইসকল জাতক জাতিকাসকলে ধ্যান ৰাখিব লাগিব কোনো কাম সম্পূৰ্ণ নোহোৱাৰ বাবে যদি আপুনি বহুদিন ধৰি চিন্তাত আছিল ধনৰাশি জাতীয় জাতিকাসকলৰ তেন্তে সেইটো আপোনালোকৰ সম্পূৰ্ণ হোৱাৰ দিশত আগবাঢ়িব বুলি কৈছে আজি আপুনি কাৰোবাৰ পৰা ধন ধাৰে লোৱাৰ পৰা বিৰত থাকিব লাগে নহ'লে আপুনি সেই ধন পৰিশোধ কৰাত অসুবিধা পাব পূৰ্বপুৰুষৰ সম্পত্তিৰ সৈতে জড়িত যিকোনো ক্ষেত্ৰত যিকোনো বিষয়ত আপুনি জয় হ'ব পাৰে যাৰ ফলত আপোনালোকৰ ধন সম্পত্তিৰ বৃদ্ধি পাব আপোনালোকৰ কোনো বন্ধুৰ বাবে কিছু টকাৰ ব্যৱস্থা কৰিব লাগিব বুলি কৈছে আৰু উপাৰ্জনৰ আজিৰ দিনটো উপাৰ্জনৰ বৃদ্ধিৰ বাবে যি প্ৰচেষ্টাই নকৰক তাত আপুনি নিশ্চিতভাৱে সফলতা লাভ কৰিব প্ৰশংসা লাভৰ যুগ দেখা গৈছে কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ নিজৰ কামখিনি সুন্দৰভাৱে কৰিব পাৰিব যাৰ বাবে আপোনালোকৰ যিসকল ছিনিয়ৰ আছে উচ্চ পদস্য বিষয়া আছে তেওঁলোকে প্ৰশংসা কৰিব আৰু আগবাঢ়ি যাব পাৰিব অপৰ্চুনিটি পাব পাৰিব বুলি কৈছে পদোন্নতিৰ যুগ দেখা পোৱা গৈছে আজিৰ দিনটোত প্ৰেম জীৱনত ভুল বুজাবুজি দূৰ হ'ব সমস্যাবোৰ সমাধান হ'ব ব্যৱসায় ক্ষেত্ৰত কিন্তু ধৈৰ্যৰ প্ৰয়োজন আছে আইডিয়াৰ কিছু প্ৰয়োজন আছে প্লেনিঙৰ প্ৰয়োজন আছে গতিকে এই ক এই কথাখিনিৰ প্ৰতি আপোনালোকে গুৰুত্ব প্ৰদান কৰিব নিশ্চয়কৈ এটা সুন্দৰ প্ৰতিফলন দেখিবলৈ সক্ষম হ'ব ছাত্ৰ ছাত্ৰীসকলৰ বাবে শুভ দেখা পোৱা গৈছে পঢ়া শুনাৰ ক্ষেত্ৰত চলি থকা সমস্যাবোৰ আওকাণ কৰিব নালাগে নিষ্ঠা নিজৰ ষ্টাডিৰ ক্ষেত্ৰত চলি থকা সমস্যাবোৰ আপোনালোকে টিচাৰ হওক বা শিক্ষাগুৰু আপোনালোকৰ বা জনশুণৰ অভিজ্ঞ ব্যক্তিৰ পৰা সু পৰামৰ্শ ল'বলৈ নেপাহৰিব শুভ ৰং হ'ব বগা ৰং আৰু শুভ সংখ্যা হ'ব ন যদিহে আমাৰ চেনেলটোত প্ৰথমবাৰৰ বাবে চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব মকৰ ৰাখি জাতীয় জাতিকাসকলৰ আজিৰ দিনটোৰ শুভ দেখা পোৱা গৈছে আজিৰ দিনটো সুন্দৰ বেপাৰ হওক কথা বতৰা মধুৰতা আনিবলৈ চেষ্টা কৰক বুলি কৈছে আজি আপোনালোকৰ বাবে এক সুখৰ দিন হ'বলৈ গৈছে ব্যৱসায়ত আপুনি ভাল এটা লাভ পাব পাৰে আৰু পৰিয়ালৰ কোনো সদস্যই চাকৰিৰ সমস্যাৰ পৰা সকাহ পাব পাৰে বা কোনো কৰ্মৰ ক্ষেত্ৰতে হওক বা কিছু প্ৰব্লেম ফেচ কৰিছে সেই সমস্যাখিনিৰ পৰা তেওঁলোকে বিশেষকৈ সকাহ পাব বুলি কৈছে আৰু নতুন আজিৰ দিনটোত কোনো অপৰচুনিটি আহিব পাৰে আপোনালোকৰ ঘৰত বিয়া হওক নাম অনুষ্ঠান আদি জন্মদিন বা অভ্যতনৰ আপোনালোকৰ আদি পাৰ্টীৰ আয়োজন হ'ব পাৰে য'ত আপোনালোকৰ পৰিয়ালৰ সদস্যসকলে আহি থাকিব আৰু যাব বুলি কৈছে যিসকল তেনেকুৱা ধৰণৰ এটা হোৱাৰ সম্ভাৱনা আছিল আজিৰ দিনটোত শুভ দেখা পোৱা গৈছে সুন্দৰভাৱে আপোনালোকৰ অনুষ্ঠানবোৰ পাৰ হ'ব য'ত পৰিয়ালৰ সদস্যসকল আহিব বুলি কৈছে যিকোনো সম্পত্তি ক্ৰয় কৰাৰ সময়ত আপুনি অতি সাৱধান হ'ব লাগিব আজিৰ দিনটোত নহ'লে আপুনি প্ৰতাৰিত হ'ব পাৰে আপোনালোকৰ পিতৃ মাতৃ ৰাখিবলৈ আপোনালোকৰ যিকোনো বাকী থকা কাম সম্পূৰ্ণ হ'ব আপোনালোকৰ ব্যৱসায়িক ক্ষেত্ৰত লাভৰ যুগ দেখা পোৱা গৈছে ব্যৱসায়িক ক্ষেত্ৰত যিখিনি প্লেনিং প্ৰয়োজন আছে কেনেকৈ ব্যৱসায়টো আগবাঢ়িব কেনেকৈ গ্ৰ' কৰিব কেনেকৈ সমস্যাবোৰ সমাধান কৰিব সেইখিনি ক্ষেত্ৰত কিন্তু আপোনালোকে কিছু ফ'কাছ দিব লাগিব বুলি কৈছে প্ৰত্যেকটো ক্ষেত্ৰতে এক্টিভ হৈ থাকিবলৈ চেষ্টা কৰক কোনো গুৰুত্বপূৰ্ণ দায়িত্ব কোনো ব্যক্তিৰ আগত কোনো কৰ্মচাৰীয়ে আপোনালোকৰ হাতত এৰি নিদিব বুলি কৈছে নহ'লে তেওঁলোকে কিছু ভুল কৰিব পাৰে গতিকে এই কথাটোৰ প্ৰতি আপোনালোকে আওকাণ নকৰিব ধ্যান ৰাখিব আজিৰ দিনটোত প্ৰেম জীৱনত শুভ দেখা পোৱা গৈছে ৰিচেণ্টলি যদি আপোনালোকৰ মাজত মাজত সৰু সুৰা এটা কথা বতৰাবলৈ তৰ্ক বেচালৈছিল সেইখিনি সমাধান হ'ব ইজনে সিজনৰ অনুভৱক বুজি আগবাঢ়ি যাবলৈ চেষ্টা কৰক বুলি কৈছে সংগ্ৰামবোৰ পৰিহাৰ কৰক বুলি কৈছে বৈবাহিক জীৱনত আপোনালোকৰ জীৱনসংগী অনুভৱ হওক তেওঁলোকৰ স্বাস্থ্যপাতিয়ে হওক তেওঁলোকৰ মনৰ ইচ্ছাবোৰ কি বিচাৰে তেওঁলোকৰ মনৰ ইচ্ছাবোৰ পূৰণ কৰাৰ ক্ষেত্ৰত কিছু আপোনালোকৰ সফল হ'ব বুলি কৈছে আৰু সেইখিনি বুজিবও লাগিবও ইজনে সিজন অনুভৱক বুজিহে আগবাঢ়ি যাবলৈ চেষ্টা কৰক বুলি কৈছে যদি ইজনে সিজনৰ মনৰ কথাবোৰ বুজি নাপায় সংৰাগত থাকে যদি বা ইজনে সিজনৰ আৱেগবোৰ যদি বুজি নাপায় সমস্যাবোৰ বা প্ৰব্লেমখিনি বাঢ়িব পাৰে গতিকে প্ৰত্যেকটো ক্ষেত্ৰত আপোনালোকে ইজনে সিজনৰ অনুভৱক বুজিবলৈ লাগিব বুলি কৈছে তেতিয়াহে আপোনালোকৰ বৈবাহিক জীৱনত সুন্দৰ হ'ব বুলি কৈছে গতিকে সমস্যাবোৰ আহিলেও বা প্ৰব্লেমখিনি আহিলেও আপোনালোকে ছ'লভ কৰি দুয়োজনে আগবাঢ়ি যাবলৈ চেষ্টা কৰিব নিশ্চয়কৈ তাই সফলতা লাভ কৰিবলৈ সক্ষম হ'ব বন্ধু বান্ধৱসকল এই কথাটোৰ প্ৰতি আপোনালোকে গুৰুত্ব প্ৰদান কৰিব আপোনালোকৰ বাবে আজিৰ দিনটোৰ শুভ ৰং হ'ব বগা ৰং আৰু শুভ সংখ্যা হ'ব ন যদিহে আমাৰ এই চেনেলটোত প্ৰথমবাৰৰ বাবে চাই আছে চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো দবাই দিবলৈ নাপাহৰিব আপোনালোকৰ সকলোৰে দিনটো শুভ হওক আহি থকা দিনবোৰ সুন্দৰ পাৰ হওক তাৰে কামনা কৰি এইবাৰ আহিছোঁ ৰাখি ফুল খিতানৰ একেবাৰে শেষটো ৰাখি সেই ৰাখিটো হৈছে মীন ৰাশি মীনৰাশি জাতক জাতিকাসকলৰ আজিৰ দিনটোৰ শুভ হোৱা কামনা কৰি ৰাখি ফুল শিতানলৈ আগবাঢ়িছোঁ আজিৰ দিনটো মীনৰাশি জাতক জাতিকাসকলৰো শুভ দেখা পোৱা গৈছে দিনটো সুন্দৰভাৱে পাৰ হ'ব আজি কোনো বন্ধুৱে আপোনালোকৰ বিনিয়োগ সম্পৰ্কে কোনো আঁচনিৰ বিষয়ে ক'ব পাৰি বুলি কৈছে গতিকে সেইফালৰ পৰা আপোনালোকক শুভ দেখা গৈছে দিনটো সুন্দৰভাৱে পাৰ হ'ব আজিৰ দিনটোত সংগ্ৰামবোৰ পৰিহাৰ কৰক বুলি কৈছে আজিৰ দিনটোত আপোনালোকৰ মনত প্ৰতিযোগিতাৰ এটা ভাৱ থাকিব বুলি কৈছে ছাত্ৰ ছাত্ৰীসকলে কোনো প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিছিল যদি তেন্তে ইয়াৰ এটা ভাল ফলাফল লাভ কৰিবলৈ সক্ষম হ'ম বুলি কৈছে আজি আপোনালোকৰ বাবে এটা স্বাভাৱিক দিন হ'বলৈ গৈছে কিছুমান নতুন কামৰ সন্দৰ্ভত পৰিয়ালৰ সদস্যৰ সৈতে আলোচনা কৰিব পাৰে বন্ধু এজনৰ লগত আপোনালোকৰ সন্তানৰ কেৰিয়াৰৰ বিষয়ে কথা পাতিব পাৰে পৰিয়ালৰ এজন সদস্যৰ স্বাস্থ্য হঠাৎ অৱনতি ঘটাৰ বাবে আপুনি অধিক দৌৰা দৌৰি কৰিব লাগিব বুলি কৈছে সেইখিনি সম্ভাৱনা দেখা পোৱা গৈছে আপোনালোকৰ যিকোনো পুৰণি লেনদেন আপোনালোকৰ বাবে মূৰৰ বিষ হৈ পৰিব পাৰে চিন্তাৰ কাৰণ হৈ পৰিব পাৰে মীনৰাশি জাতক জাতিকাসকলৰ বিৰোধীৰ প্ৰতি সতৰ্ক হোৱাটোৰ প্ৰয়োজন আছে বুলি কৈছে কৰ্মৰ ক্ষেত্ৰত আপোনালোকৰ কাম আন কাৰোবাক বিশেষকৈ পিছুৱাই নিদিব বুলি কৈছে নিজৰ কাম কাজখিনি নিজে কৰিবলৈ চেষ্টা কৰক নহ'লে সমস্যাৰ সৃষ্টি হ'ব পাৰে নিজৰ কাম কাজখিনিৰ ক্ষেত্ৰত ফ'কাছ দিয়ক ট'টেলি বন্ধুসকল সংগ্ৰামবোৰ পৰিহাৰ কৰক বুলি কৈছে আজিৰ দিনটোত আপোনাৰ কোনো কোনো বন্ধুৱে আপোনালোকক কিছু বিনিয়োগ সম্পৰ্কীয় আঁচনিৰ বিষয়ে আপোনালোকক ক'ব পাৰে বুলি কৈছে য'ত আপুনি আপোনালোকৰ ধন অতি চিন্তাশীলভাৱে বিনিয়োগ কৰিব লাগে বুলি কৈছে গতিকে এই কথাটোৰ প্ৰতি আপোনালোকে ধ্যান ৰাখিব লাগিব জীৱনসংগীৰ সৰু সৰু অনুভৱক তেওঁলোকৰ সৰু সৰু কামনাখিনি আপোনালোকে পূৰণ কৰিবলৈ চেষ্টা কৰক বুলি কৈছে আৱেগক নিয়ন্ত্ৰণ কৰি আগবাঢ়ি যাবলৈ চেষ্টা কৰক ছাত্ৰ ছাত্ৰীসকলৰ বাবে শুভ দেখা পোৱা গৈছে আপোনালোকৰ বাবে আজিৰ দিনটোৰ শুভ ৰং হ'ব বগা ৰং আৰু শুভ সংখ্যা হ'ব ন যদিহে আমাৰ এই চেনেলটোত প্ৰথমবাৰৰ বাবে চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব